সাধাৰণতে মানুহ অদ্ভুত। যিসকলে আমাক এৰি গুচি যায় তাকে আমি বেছিকৈ মূল্য দিওঁ, আৰু যিসকল হাজাৰ অৱহেলাৰ পাছতো আমাৰ জীৱনত থাকে আমি তেওঁকেই মূল্য দিব নিবিচাৰোঁ। শুনিবলৈ বেয়া হ'লেও এইটো সত্য। আমি কাৰোবাক যিমান মৰম, ভালপোৱা, সন্মান যিমানেই নিদিওঁ কিয় স্বাৰ্থপৰেই থাকিব। কিয় জানে? কিছুমান মানুহ আছে যাৰ স্বভাৱ কেতিয়াও সলনি নহয়। কিছুমান মানুহক 99টা দিন উপকাৰ কৰিব পাৰিলেও যদি আপুনি এদিন উপকাৰ কৰিব নোৱাৰে তেতিয়াহ'লে সেই এটা দিনেই মনত ৰাখিব, বাকী 99টা দিন পাহৰি যাব। জীৱন কি জানেনে? জীৱনত সকলো সপোন সঁচা নহ'ব বুলি জানিও জীয়াই থকাটো হৈছে জীৱন। সম্পৰ্কৰ কাৰণে অৰ্থৰ নহয়, অলপ বিশ্বাসৰ প্ৰয়োজন। ভালপোৱাৰ কাৰণে ৰূপ নহয়, এটা সুন্দৰ মনৰ প্ৰয়োজন। পুৰণা হ'লে অৱহেলা বাঢ়েই, সেইটো কিবা বস্তুৱে হওক বা মানুহ। যেতিয়া কাৰোবাৰ সৈতে কথা পতাটো এদিন অভ্যাসত পৰিণত হৈ যায় তেতিয়া কাজিয়া কৰিও ভাল লাগে, কিন্তু এদিন কথা নহ'লে বহুত কষ্ট হয়। জীৱন জ্ঞানীৰ কাষত এটি উপহাৰ, মূৰ্খৰ কাষত এখন নাটক, ধনীৰ কাষত এখন খেল আৰু দুখীয়াৰ কাষত এখন যুদ্ধ। মানুহে ডুবি গ'লে পানীক দুখ দিয়ে, উজুতি খালে শিলগুটিক দুখ দিয়ে, কৰ্মৰ দুখ ভাগ্যক দিয়ে, কিন্তু নিজৰ দুখ কেতিয়াও দেখা নাপায়। মন বেয়া থাকিলে শান্তি বিচাৰি গোটেই পৃথিৱী ঘূৰিলেও আপুনি অশান্তিয়ে পাব। জীৱনত যিমানেই ভাল কাম কৰক আপুনি চবেই পাহৰি যাব, কিন্তু এটা বেয়া কাম কৰি চাওকচোন, মুহূৰ্তৰ ভিতৰতে ৰেকৰ্ড হৈ যাব। ইয়েই বাস্তৱতা। জীৱনৰ সকলোতকৈ ডাঙৰ চেলেঞ্জ হৈছে নিজৰ কাষত নিজেই জিকা। ভালে থকাটো যেনেকৈ চিৰস্থায়ী নহয় তেনেকৈ বেয়া থকাটো চিৰস্থায়ী নহয়, মাজত মাথো ধৈৰ্যটো ৰাখিব লাগে। জীৱন সৰু, গতিকে বেয়া চিন্তাবোৰ বাদ দিয়ক আৰু ভাল কাম কৰি যাওক। যি আপোনাক গুৰুত্ব নিদিয়ে তাক গুৰুত্ব দিবলৈ বাদ দিয়ক, আৰু তাকেই গুৰুত্ব দিয়ক যি সকলো সময়তে আপোনাৰ কাষত আছে। এজন মানুহৰ বেয়া সময় চিৰস্থায়ী নহয়, বেয়া সময় পাৰ হৈ ভাল সময় আহিবই, সেয়েহে ধৈৰ্য ধৰক আৰু কৰ্ম কৰি যাওক। জীৱনত মনে মনে থকাতকৈ ডাঙৰ কোনো উত্তৰ নাই, আৰু ক্ষমা কৰাতকৈ ডাঙৰ কোনো শান্তি নাই। গতিকে মনে মনে থাকিবলৈ আৰু ক্ষমা কৰিবলৈ শিকক। পঢ়া শুনা কৰি জীৱনত উন্নতি কৰক, কিন্তু কাৰোবাৰ কান্ধত থিয় হৈ ওপৰত উঠাৰ চেষ্টা নকৰিব। কাৰোবাক সহায় কৰি পিছফালে ঘূৰি নাচাব, তেওঁ লাজ পাবও পাৰে। ডাঙৰ মানুহ হ'বলৈ নহয়, ডাঙৰ মানুহ হোৱাৰ আগতে ভাল মানুহ হ'বলৈ চেষ্টা কৰিব। কথা হজম কৰিবলৈ শিকক, এইটো এটা ডাঙৰ গুণ, আপোনাৰ জীৱন যুদ্ধত সহায়ক হ'ব। এই পৃথিৱীত সকলো ভুলৰে বিচাৰ হয়, কিন্তু মন ভঙা ভুলৰ বা অপৰাধৰ বিচাৰ নহয়, কাৰণ ইমান ডাঙৰ অপৰাধৰ বিচাৰ কৰাৰ ক্ষমতা মানুহৰ নাই। আপুনি যদি জীৱনত বাৰে বাৰে আঘাত পাই থাকে তেতিয়াহ'লে নিজকে দোষী বুলি নাভাবিব, কাৰণ মনত ৰাখিব যিজোপা গছৰ ফল বেছি মিঠা সেইজোপা গছতেই বেছি পাথৰ মাৰে। যি আপোনাক সঁচাকৈ ভাল পাব তেওঁ আপোনাৰ সৈতে কাজিয়া কৰিব, অভিমান কৰিব, কিন্তু আপোনাক এৰি নাযায়। সুখে কেৱল আনন্দহে দিয়ে, কিন্তু কষ্টই দুখৰ লগতে শিক্ষাও দিয়ে। যিসকলে নিজক লৈ ব্যস্ত থাকে তেওঁলোকে কেতিয়াও আনৰ দুখ উপলব্ধি কৰিব নোৱাৰে। দৰকাৰ হ'লে অকলেই থাকক, কিন্তু মিছা হাঁহি, মিছা আশা, মিছা ভালপোৱা এইবোৰৰ পৰা দূৰত থকাৰ চেষ্টা কৰক। ধন্যবাদ।